হয় সফল সামৰণিৰ দিশে দ্বিতীয় বাৰ্ষিক অনন্তৰাম দাস কোঁৱৰণী আৰু গণমতী মজুমদাৰ কোঁৱৰণী চলন্ত ট্ৰফি প্ৰাইজমণি ফুটবল প্ৰতিযোগিতাৰ আৰু আজিও অনুষ্ঠিত হৈছে চূড়ান্ত খেলখন আৰু এই চূড়ান্ত খেলখনত অংশগ্ৰহণ কৰিছে দুই প্ৰতিদ্বন্দ্বী জাপিয়া ভাই ভাই ক্লাব আৰু কেটেগৰী কেনেডা সংঘ এই দুয়োটা দলৰ মাজত টীমতে খেল চলি আছে মোৰ কেমেৰা সহযোগী খেলৰ কিছু অংশ আমাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক দেখুৱাবলৈ চেষ্টা কৰিছে লোক যথেষ্ট যি খেল ক্ৰীড়াপ্ৰেমী ক্ৰীড়াপ্ৰেমী ভিৰ পৰিলক্ষিত হৈছে ষ্টেডিয়ামত আৰু এই যিখন অনন্তৰাম দাস আৰু গণপতি মজুমদাৰ সোঁৱৰণী চলন্ত ট্ৰফি প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা এই প্ৰতিযোগিতাৰ যিগৰাকী অনন্তৰাম দাস নামৰ ব্যক্তি শিক্ষাগুৰু আছিলে এই অঞ্চলৰ তেখেতৰ পুত্ৰ সুযোগ্য সন্তান এই খেলৰ খেলখনত আজি উপস্থিত আছে মই তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম আজি আপোনাৰ দেউতাৰ নামত সোঁৱৰণী যিখন ফুটবল আজি চূড়ান্ত খেল আৰু এই চূড়ান্ত খেল মানে গোটেই প্ৰতিযোগিতাখনৰ এক সফল সামৰণিৰ ফালে গৈ আছে কেনে লাগিছে আজি খেলত উপস্থিত নিশ্চয় খুব ভাল লাগিছে মোৰ দেউতা প্ৰয়াত অনন্তৰাম দাস এই অঞ্চলৰে লগতে ইয়াৰ স্থানীয় হাইস্কুলৰ শিক্ষক আছিলে অৱসৰ গ্ৰহণৰ পিছত বহুদিন থাকিলে 91 বছৰ বয়সত তেওঁ দুবছৰ আগত 2.5 বছৰ আগত ইহলীলা সম্বৰণ কৰে তেখেতৰ স্মৃতিত তেখেত এজন ক্ৰীড়া সংগঠক আছিলে ক্ৰীড়াৰ প্ৰতি বহুত উৎসাহ যোগাইছিলে সকলোকে ল'ৰা ছোৱালী সকলোকে বিভিন্ন ক্ষেত্ৰত উৎসাহ যোগাইছিলে তেখেতৰ সোঁৱৰণত তেখেতৰ স্মৃতিত তেখেতৰ আদৰ্শক সাৰোগত কৰি তেখেতৰ স্মৃতিত যোৱা বছৰৰ পৰা মই আৰম্ভ কৰিছিলোঁ দেউতাৰ নামত খেল এখন চলাবৰ কাৰণে আৰু সেই সুবাদতে জনপ্ৰিয় কমলপুৰ জনপ্ৰিয় ক্লাবৰ সহযোগত খেলখন অনুষ্ঠিত কৰিছোঁ যোৱা বছৰৰ পৰা এইবাৰ দ্বিতীয় বৰ্ষ আৰু লগতে সহযোগ কৰিছে মোৰে গণপতি মজুমদাৰ খুৰা হয় তেখেতো ইয়াৰ স্কুলৰ শিক্ষক আছিলে MV স্কুলৰ তেখেত এজন ফুটবল খেলুৱৈও আছিলে তেখেতৰো স্মৃতিত একেলগে খুৰাৰ ল'ৰাই ট্ৰফি দান তেওঁ দান কৰিছে গতিকে আমি যুগ্মভাৱে দেউতাৰ নামত খুৰাৰ নামত অনন্ত দাস আৰু গণপতি মজুমদাৰ নামত খেলখন আৰম্ভ কৰিছোঁ হয় যি কমলপুৰ জনপ্ৰিয় ক্লাব এই জনপ্ৰিয় ক্লাবে পূৰ্বৰে পৰা খেল অনুষ্ঠিত কৰি আছে আৰু এইবেলিও যি অনন্ত প্ৰয়াত মহান দুগৰাকী শিক্ষাবিদ অনন্তৰাম দাস আৰু গণপতি মজুমদাৰ সোঁৱৰণত দ্বিতীয় বৰ্ষৰ এই যিখন প্ৰতিযোগিতা চলি আছে আৰু এই প্ৰতিযোগিতাৰ আজি চূড়ান্ত খেলখনত ইতিমধ্যে দ্বিতীয় অৰ্ধত জাপিয়া যি ভাই ভাই ক্লাব আছে জাপিয়া ভাই ভাই ক্লাবে কেটেগৰী কেনেডা সংঘৰ বিপৰীতে 1-0 ব্যৱধানত আগবাঢ়ি আছে আৰু যিহেতুকে এতিয়াও খেল চলি আছে পৰৱৰ্তী সময়ত দেখা যাব ফলাফল কি হয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ